হেল্ল' ভ্ৰান আজি আমি ইলেক্ট্ৰিক চাৰ্কিট বুলিলে কি বুজোঁ আৰু চাৰ্কিটৰ লগত ৰিলেটেড কিছুমান টাৰ্মছৰ বিষয়ে আলোচনা কৰিম আমি সকলোৱে ইলেক্ট্ৰিক চাৰ্কিট ৱৰ্ডটো শুনিয়ে আহিছোঁ বৰ্তমান আমি ইলেক্ট্ৰিক চাৰ্কিটৰ ডেফিনেশ্যনটো চাম এনি এৰেঞ্জমেণ্ট অফ ইলেক্ট্ৰিকেল এনাৰ্জি চ'ৰ্চেছ ৰেজিষ্টেঞ্চ এন আদাৰ চাৰ্কিট এলিমেণ্ট ইজ কল এণ্ড ইলেক্ট্ৰিক নেটৱৰ্ক ইলেক্ট্ৰিকেল এনাৰ্জীৰ চ'ৰ্চ যেনে বেটেৰী লগৰ ৰেজিষ্টেঞ্চ আৰু আন ইলেক্ট্ৰিকেল উপাদান যেনে ছুইচ কেপাচিটৰ আদিৰ এৰেঞ্জমেণ্টকে আমি চিম্পুল ভাষাত ইলেক্ট্ৰিক চাৰ্কিট বা ইলেক্ট্ৰিক নেটৱৰ্ক বুলি কওঁ চাৰ্কিট কেইবা প্ৰকাৰো আছে যেনে ক্ল'জ চাৰ্কিট যি চাৰ্কিটত পাৱাৰ চ'ৰ্চৰ পজিটিভৰ পৰা নিগেটিভলৈ কমপ্লিট পাথ থাকে আৰু যাৰ মাজেদি কাৰেণ্ট ফ্ল' হয় তাক কওঁ ক্ল'জ চাৰ্কিট যিটো মাজৰ ছবিটোত দেখুওৱা হৈছে আনহাতে যি চাৰ্কিটৰ কণ্টিনিউটিটো ব্ৰেক হৈ আছে যাৰ বাবে কাৰেণ্ট ফ্ল' হ'ব পৰা নাই তাক কওঁ অ'পেন চাৰ্কিট যিটো প্ৰথম ছবিটোত দেখুওৱা হৈছে আনহাতে যি চাৰ্কিটত ইলেক্ট্ৰিক কাৰেণ্ট যি পথেদি যাব লাগে সেই পথেদি নগৈ কম ৰেজিষ্টেঞ্চৰ পথেদি গৈছে তাক কওঁ আমি শ্বৰ্ট চাৰ্কিট যিটো লাষ্টৰ ছবিটোত দেখুওৱা হৈছে ইয়াৰ উপৰিও কানেকশ্যনৰ ওপৰত ভিত্তি কৰি আৰু দুটা চাৰ্কিট যেনে ছিৰিজ চাৰ্কিট পেৰেলেল চাৰ্কিট নামৰ দুটা চাৰ্কিট আছে যি চাৰ্কিটত কাৰেণ্ট ফ্ল' হোৱাৰ পথ এটা তাক আমি ছিৰিজ কওঁ যি চাৰ্কিটত কাৰেণ্ট ফ্ল' হোৱাৰ পথ কেইবাটাও থাকে তাক পেৰেলেল কওঁ এই বিষয়ে আমি ৰেজিষ্টেঞ্চৰ ভিডিঅ'ত আলোচনা কৰি আহিছোঁ ছিৰিজ আৰু পেৰেলেল চাৰ্কিটৰ বিষয়ে আমি এতিয়া চাওঁ এক্টিভ এলিমেণ্টনো কি এন এক্টিভ এলিমেণ্ট ইজ ওৱান হুইচ ছাপ্লাই ইলেক্ট্ৰিকেল এনাৰ্জি টু দ্য চাৰ্কিট ফৰ এক্সাম্পল বেটেৰী জেনেৰেটৰ এটচেট্ৰা যিবোৰ ইলেক্ট্ৰিকেল এনাৰ্জি ছাপ্লাই দিয়া এলিমেণ্টে সেই এলিমেণ্টবোৰক আমি কওঁ এক্টিভ এলিমেণ্ট যেনে বেটেৰী জেনেৰেটৰ ইত্যাদি তাৰপিছত চাইছোঁ পেচিভ এলিমেণ্টনো কি সেই পেচিভ এলিমেণ্ট ইজ ওৱান হুইচ ৰিচিভ ইলেক্ট্ৰিকেল এনাৰ্জি এণ্ড দেন আইডাৰ কনভাৰ্ট ইড ইন টু হিট ষ্ট'ৰ ইন এন ইলেক্ট্ৰিক ফিল্ডৰ মেগনেটিক ফিল্ড ফৰ এক্সাম্পুল ৰেজিষ্টৰ কেপাচিটৰ ইণ্ডাক্টৰ এটচেট্ৰা মানে যিবোৰ এলিমেণ্টে ইলেক্ট্ৰিকেল এনাৰ্জি ষ্ট'ৰ কৰে বা ইলেক্ট্ৰিকেল এনাৰ্জি হিট এনাৰ্জিলৈ কনভাৰ্ট কৰে বা ইলেক্ট্ৰিকেল এনাৰ্জি বা মেগনেটিক ফিল্ড প্ৰস্তুত কৰে তাক আমি পেচিভ এলিমেণ্ট বুলি কওঁ যেনেকৈ ৰেজিষ্টৰ কেপাচিটৰ ইণ্ডাক্টৰ আদিৰ নাম আমি ল'ব পাৰোঁ এতিয়া চাওঁ আমি বাই লেটাৰেল এলিমেণ্টনো কি কণ্ডাকশ্যন অফ কাৰেণ্ট ইন বহুত ডাইৰেকশ্যন ইন এন এলিমেণ্ট উইথ চেম মেগনিচিউড ইজ টাৰ্ম এজ বাইলেটাৰেল এলিমেণ্ট মানে যিবোৰ এলিমেণ্টে দুয়োটা দিশতে সমান পৰিমাণৰ কাৰেণ্ট ফ্ল' কৰাব পাৰে তাক আমি বাইলেটাৰেল এলিমেণ্ট বুলি কওঁ যেন আমি ৰেজিষ্টৰ কেপাচিটৰ আদিৰ নাম ল'ব পাৰোঁ আনহাতে ইউনিলেটাৰেল এলিমেণ্টনো কি চাওঁ কণ্ডাকশ্যন অফ কাৰেণ্ট ইন ওৱান ডাইৰেকশ্যন ইজ টাৰ্ম এজ ইউনিলেটাৰেল এলিমেণ্ট মানে যিবোৰ এলিমেণ্টে অকল এটা ডাইৰেকশ্যনতহে কাৰেণ্ট ফ্ল' কৰিব পাৰে তাক ইউনিলেটাৰেল এলিমেণ্ট বুলি কওঁ যেনে হৈছে ডায় ডায়ড ডায়ডে ফৰৱাৰ্ড বায়ছত কাৰেণ্ট ফ্ল' কৰিব পাৰে আনহাতে ৰিভাৰ্চ বায়তে কাৰেণ্ট ফ্ল' কৰিব নোৱাৰে আমি এতিয়া চাম লিনিয়াৰ চাৰ্কিট মানেনো কি উই কেন ছে দ্য পেমিটার্স অফ দ্য সার্কিট আর নট চেঞ্জ উইথ রেসপেক্ট টু দা ভল্টেজ এন্ড ক্যারেন্ট ইজ কল লিনিয়ার সার্কিট মানে যলেক্ট্রিক সার্কিটর পেয়মিটার যে রেজিষ্টেন্স ক্যাপাসিটেঞ্চ আদি মান ভল্টেজ বা কাৰ আৰু কারেন্ট চেঞ্জ হলে মানে সলনি নহয় তাক কো লিনিয়ার সার্কিট আনহাতে নন লিনিয়ার সার্কিট হৈছে দ্য নন লিনিয়ার সার্কিট ইজ অলসো ইন ইলেকট্রিক সার্কিট এন্ড দ্য পেমিটার্স অফ দিজ সার্কিট ডিফার উইথ রেসপেক্ট টু দ্য ক্যারেন্ট এন্ড দ্য ভল্টেজ মানে যার্কিটক পেৰামিটাৰখিনি কাৰেণ্টৰ ভল্টেজ চেঞ্জ হ'লে চেঞ্জ হয় তাক নন লিনিয়াৰ চাৰ্কিট বুলি কওঁ এতিয়া আমি কিছুমান আন কিছুমান ইম্পৰ্টেণ্ট টাৰ্ম চাম যিবোৰ চাৰ্কিটৰ লগত ৰিলেটেড চাৰ্কিটৰ অংশ কিছুমানৰ বিষয়ে চাম এতিয়া প্ৰথমে চাওঁ নোড মানেনো কি এ নোড ইজ এনি পইণ্ট অন এ চাৰ্কিট হুৱেৰ দ্য টাৰ্মিনেল অফ টু আৰু মোৰ চাৰ্কিট এলিমেণ্ট মিট মানে যিটো পইণ্টত এটা চাৰ্কিটৰ দুটা বা তাতকৈ বেছি চাৰ্কিট এলিমেণ্টৰ জইন হৈছে তাক আমি নোড বুলি কওঁ ইয়াত এ বি সি আর ডি এ পয়েন্ট কীটা নোট পিছত আমি সাম ব্রা জাংশন জাংশন মানে কি এই জাংশন ইজ দ্যাট পয়েন্ট থ্রি অর মোর সার্কিট এলিমেন্ট আর জয়েন মানে এটা পয়েন্ট যত তিনটা বা তত বেশি সার্কিট এলিমেন্ট জয়েন হয় উপর ডায়েগ্রামট বি আর ডি এ পয়েন্ট দুটা হয়েছে জাংশন কারণ এই পয়েন্ট দুটা দুটা বা তিনটা বা তত বেশি এলিমেন্ট জয়েন এতিয়া চাম এই ব্ৰাঞ্চনো কি এই ব্ৰাঞ্চ ইজ ডেট পাৰ্ট অফ নেটৱৰ্ক হুইজ লাইজ বিটুইন টু জাংচন পইণ্ট ব্ৰাঞ্চ এটা চাৰ্কিটৰ সেই অংশ যিটো দুটা জাংচনৰ মাজত থাকে ওপৰৰ ডায়েগ্ৰামটোত ব্ৰাঞ্চ হ'ব বি এ ডি বি চি ডি আৰু বি ডি এই তিনিওটা হ'ব ব্ৰাঞ্চ এতিয়া আমি ব্ৰাঞ্চৰ পিছত চাম লুপ মানেনো কি এই লুপ ইজ এনি ক্ল'জ পাৰ্থ অফ এ নেটৱৰ্ক এটা ইলেক্ট্ৰিক চাৰ্কিট বা এটা ইলেক্ট্ৰিক নেটৱৰ্কৰ যিকোনো এটা ক্ল'জ পাঠক আমি লোপ বুলি কওঁ ওপৰৰ ডায়গ্ৰামটোত আমাৰ লোপ তিনিটা আছে এটা ডাঙৰটো এ বি চি ডি এ আৰু বাকী দুটা সৰু এ বি ডি এ আৰু বি চি ডি এ এতিয়া লোপৰ পাছত আমি নেক্সট টপিকটো চাম মেথছনো কি এই মেছ ইজ দ্য মষ্ট এলিমেণ্টেৰী ফৰ্ম অফ এ লোপ মেথটো হৈছে লোপৰ অংশ এটা লোপত কেইবাটাও সৰু সৰু লোপ থাকিব পাৰে আৰু সেই সৰু সৰু লোপবোৰক আমি কওঁ মেচ যেনেকৈ এ বি ডি এ বি চি ডি বি এই দুটা হৈছে মেচ কিন্তু এ বি চি ডি এ এইটো মেছ নহয় এইটো হৈছে লোপ কাৰণ ইয়াক আমি সৰু সৰু ভাগত ভগাব পাৰোঁ কিন্তু এ বি ডি এ আৰু বি চি ডি বিক আৰু সৰু ভাগত ভগাব নোৱাৰোঁ সেইকাৰণে ইয়াক কওঁ আমি মেচ